নমস্কাৰ স্বাগতম জনাইছো আমাৰ এই বিশেষ অনুষ্ঠান এই মেজেষ্টিক জাৰ্ণি উইথ CSMI লৈ। আজি আমাৰ মাজত উপস্থিত আছে তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ ফ্লাইং মেনেজাৰ মিষ্টাৰ জয় কুমাৰ টাইড। নমস্কাৰ, স্বাগতম জনাইছো আমাৰ এই অনুষ্ঠানলৈ। প্ৰথমতে আপুনি আপোনাৰ শিক্ষা দীক্ষা আৰু আপোনাৰ পৰিচয় বিষয়ে জনাওক। নমস্কাৰ, মোৰ নাম জয় কুমাৰ টাইড, মোৰ দেউতাৰ নাম ভৱকান্ত টাইড আৰু মোৰ মাৰ নাম স্বৰ্গীয় অমৃতা টাইড। চ' মোৰ স্কুলীয়া জীৱন আৰম্ভ হৈছিলে গাঁৱৰে প্ৰাইমাৰী স্কুল আৰু এল পি স্কুল আপোনাৰ দক্ষিণ ধেমাজি মধ্য ইংৰাজী বিদ্যালয়। আৰু মোৰ কলেজ আৰু কলেজ জীৱন মোৰ হৈছিলে আপোনাৰ ধেমাজি নগৰ। হয়, আপুনি CSMI অহাৰ আগত কি কাম কৰিছিলে? চ' একচুৱেলি CSMI অহাৰ আগতে মই তেনেকৈ মোৰ প্ৰফেচনেল কোনো কাম নাছিলে, হয়তো এনেই হয়তো সময়বিলাক অতিবাহিত কৰি আছিলোঁ বুলি ক'ব লাগিব। আৰু তেনেকৈ মোৰ বিশেষ তেনেকুৱা একো মানে কামটো কৰা নাছিলোঁ। আৰু CSMI জইন কেতিয়া কৰিছিলে? CSMI মই জইনিং কৰিছিলোঁ আপোনাৰ 2014 চনৰ আপোনাৰ এপ্ৰিল লাষ্টত মানে 24-25 তাৰিখ তেনেকৈ জইনিং কৰিছিলোঁ মই। তেতিয়াৰ পৰা আজিলৈকে যি জাৰ্ণি, এই জাৰ্ণিত আপোনাৰ বহুতখিনি ধৰি লওক অভিজ্ঞতা এক্সপিৰিয়েঞ্চ হৈছে। চ' জইনিঙৰ দিনাৰ পৰা আজিলৈকে ফিল্ড ৱৰ্কিঙৰ কিবা এনেকুৱা ধৰণৰ অভিজ্ঞতা আছে নেকি? চ' ফিল্ড ৱৰ্কিং যিটো মই বা কৰিছিলোঁ বা যেতিয়া আমি কাম কৰি থকা সময়ত, কাৰণ যিটো মানে এটা মাৰ্কেটিং যিটো নলেজ এইটো হয়তো মোৰ ইমানখিনি নাছিলে বা ইমানখিনি মানে নাছিলে এইটো জিৰ' নলেজ বুলি ক'ব লাগিব। কিন্তু ইয়াত অহাৰ লগে লগে যিখিনি মই ইয়াৰ পৰা বা মাৰ্কেটিঙৰ পৰা জ্ঞান পাইছিলোঁ খুবেই মানে ভাল লাগিছিলে। আৰু হয়তো মই গম পালোঁ যে মাৰ্কেটিঙৰ পৰা মানুহ বহুতখিনি কিবা কিবি কৰিব পৰা যায় বা নিজকে বহুতখিনি মানে ডেভেলপ কৰিব পাৰে, এই বস্তুটো মই পাইছিলোঁ অলৰেডি। এইকাৰণে মই যথেষ্টখিনি মানে ভাল লাগিছিলে মোৰ। আচ্ছা, এতিয়া ধৰি লওক আপুনি কৈছে যে জৰ্ণিঙৰ পৰা আজিলৈকে ফিল্ড ৱৰ্কিঙৰ বা যিহেতু কোম্পানী প্ৰডাক্ট বেছড কোম্পানী হয়, মাৰ্কেটিং কোম্পানী, তো বহুত সম্পত্তি আহৰণ কৰিলে চাগে আজিলৈকে। হয়, একজেক্টলি মই ইমানখিনি বুলি হয়তো ক'ব নোৱাৰোঁ, যিটো মানে আমাৰ যিখিনি মানে ইনকাম বা যিখিনি ইনকাম চ'ৰ্চ এইবিলাক হয়তো বহুতেই হয়, কিন্তু কিমানখিনি মোৰ বা ব্ৰাঞ্চত কিমান কালেকশ্যন হয় এইবিলাক আমি ডকুমেণ্টছলি আমি চাব লাগিব বা তেনেকৈ হয়তো ৰেকৰ্ডবিলাক চাতে থাকে, মই একজেক্টলি মানে ক'ব নোৱাৰিম মানে কিন্তু। হয়, খুব ধুনীয়াকৈ উত্তৰটো দিছে, যাতে মানে কি তেখেতৰ যি ইনকামৰ যি পৰিসীমা সেয়া যাতে আনে গম নাপাওক। আমি কথা কৰোঁতেই গম পাই যাওঁ যে কি তেওঁ আজিলৈকে কেনেকুৱা ধৰণে কিমান কি ইনকাম কৰি ল'লে। সুন্দৰভাৱে এটা ফেমিলি চলাব পৰাকৈ আপুনি যিহেতু নিজৰ পৰিসীমাটো বনাই লৈছে, তাতে আমি গম পাই গৈছোঁ কেনেকুৱা ধৰণৰ কি হয়। যে কি নহওক, যিহেতু আপুনি মাৰ্কেটিং কোম্পানীৰ লগত জড়িত, প্ৰডাক্ট বেছড কোম্পানী, আল্টিমেটলি এইটো হ'ল মেডিচিনৰ ওপৰত বেছড। এই ফিল্ড ৱৰ্কিঙৰ সময়ত যিহেতু আপুনি ডোৰ টু ডোৰ মাৰ্কেটিং কৰিছিলে বা এতিয়া বৰ্তমান আপুনি এজন ফ্লাইং মেনেজাৰ, এই সময়ছোৱাত যিটো ডিউৰেশ্যন আপোনাৰ আহিলে, সেই ডিউৰেশ্যনটোৰ এনেকুৱা কোনোবা এটা দিন আছে নেকি যিটো দিন আপোনাৰ আটাইতকৈ ভাল লগা দিন, বা আৰু এনেকুৱা কোনোবা এটা দিন আছে নেকি যিটো দিন ইমানেই বেয়া যি দিনটো আপোনাৰ মনত পৰিলে এতিয়াও হয়তো খং বা লাজ লাগে বা কেতিয়াবা নিজে নিজে হাঁহি উঠে? ঠিক আছে বাৰু, চ' আমাৰ বিশেষকৈ মোৰ ভাল লগা দিনটো বুলি ক'বলৈ গ'লে মই এইটোৱে ক'ম যে যেতিয়া মই আহিছিলোঁ CSMI-ত, অহাৰ লগে লগে মই চাইছিলোঁ যিটো মানে আমাৰ কোম্পানীৰ যিবিলাক মানে ৰুলছবিলাক বা নিয়ম নীতি বা আদৰ্শমূলক যিবিলাক মানে নীতিবিলাক মই চাইছিলোঁ, খুবেই ভাল লাগিছিলে। আৰু মই নিজক এটা তিনিটা বস্তু মই ভাবিছিলোঁ, মানুহৰ যোনটো মানে অন্ন বস্ত্ৰ বাসস্থান, এটা মানৱ হিচাপে আমি জীয়াই থাকিবলৈ হ'লে এই তিনিটাৰ খুব মানে আমাৰ কাৰণে প্ৰয়োজনীয় হয়। কাৰণ আমি এনেকুৱা নাছিলোঁ যে ঘৰত থকা সময়খিনিত বা নিজৰ খোৱাটো কমচে কম আমি কেনেকৈ মানে আহৰণ কৰিব লাগে এইটো আমি কেতিয়াও মানে ভবা নাছিলোঁ। কিন্তু এতিয়া যেতিয়া আমি CSMI-ত আহিলোঁ, ইয়াত এনেকুৱা আমি জ্ঞান পালোঁ যে কমচে কম নিজৰ আমি খোৱাটোক বা কেনেকৈ আমি আহৰণ কৰিব লাগে, কাৰণ আমাৰ ফেচিলিটিছটো আমাৰ দিয়া নাছিলে কোম্পানীয়ে, ওৱান টাইম দিয়া হৈছিলে খোৱাটো, বাকী খোৱাবিলাক আমি মেইনটেনটো ভালকৈ কৰিব লাগে নিজে। এই ক্ষেত্ৰত মই ক'ব লাগিব যে নিজক আমি কেনেকৈ মানে ইষ্টাব্লিছ কৰিব লাগে, নিজক কেনেকৈ ডেভেলপ কৰিব লাগে খোৱা লোৱাৰ ইত্যাদি কৰি, এই বস্তুটো কমচে কম মোৰ কাৰণে খুব মানে ভাল লগা এটা পৰিৱেশ এটা সৃষ্টি হৈছিল মোৰ জীৱনত। আপোনাৰ মানে ভাল লগা দিন সেইটোৱে আছিল? সেইটোৱে আছিল। আৰু বেয়া লগা দিন এনেকুৱা নাই নেকি কোনো দিন? বেয়া লগা দিন বুলি ক'বলৈ গ'লে আছে, কাৰণ আমি যেতিয়া মানে প্ৰিলুকিং কৰা সময়খিনিত কিছুমান ক্ষেত্ৰত হয়তো বা যাতায়াতৰ প্ৰব্লেম কেতিয়াবা হৈ যায়। এদিনাখন এনেকুৱা মোৰ সমস্যা হৈছিলে, যেতিয়া আমি গৈছিলোঁ তেতিয়া মই লখিমপুৰ ব্ৰাঞ্চত যিহেতু ট্ৰেইনিং কৰিছিলোঁ, ট্ৰেইনিং কৰি থকা সময়ত এদিনাখন মই ফিল্ডত যাওঁতে হয়তো মোৰ লগত কেইটামান গাইছ আছিলে, মই লিড লৈ আছিলোঁ যেনিবা, মোৰ গ্ৰুপত 4 জন গাইছ আছিলে, 2 ছোৱালী আছিলে আৰু
তিনজন লড়া আছিল আর মই এজন টিম দুটা আমি গৈছিল মানে এদিনা কোন আমি একেলগে গৈছিল এটা ফিল্ডত মানে মিনিমাম লখিমপুৰ টাউনৰ পৰা আপোনাৰ হ'ব ডিষ্টেন্স 15 কিলোমিটাৰ আৰু এনেকুৱা জেগা আছিলে যে মানে কোনো মানে যাতায়াতৰ ব্যৱস্থা নাছিল আমি য'ত গৈছিলোঁ সেইদিনা তেতিয়া এই সময়খিনি আমি যাওঁতে গাড়ীটো পালোঁ কিন্তু ৰিটাৰ্ণ আহোঁতে মানে আমাৰ গাড়ী পোৱা নাছিলোঁ তেতিয়া ৰাস্তাবিলাক কোনো মানে তেনেকুৱাকৈ এটা পকা ৰাস্তা নাছিলে মানে বহুতখিনি বেয়া ৰাস্তা আছিলে এই সময়ত মানে হয়তো আমাৰ সময়টো হৈ গৈছিলে বহুতখিনি মেলি পৰু পৰু অৱস্থা আৰু কিন্তু আমি ক'ত গাড়ী কেনেকৈ পাম তেতিয়া তেতিয়া এই সময়ত আমাৰ ট্ৰেক্টৰ এখন আহি আছিলে মানে তেতিয়া আমি ট্ৰেক্টৰখন মানে ৰখালোঁ কিন্তু এই সময়ত তাৰো কিছু সময়খিনি বাৰ্জি আছে যে ৰখাবলৈ কিন্তু মন নাছিলে চাগে কিন্তু মই ৰিকুৱেষ্ট কৰিলোঁ তেনেকৈ আমাৰ অসুবিধা হৈছে দাদা আমি আজিৰ কাৰণে আমাক হেল্প কৰোঁ হয়তো তেতিয়া মোৰ ৰিকুৱেষ্টটো মানিলে তেতিয়া হয়তো আমি উঠিলোঁ তাৰ পাছত মানে কি কৰিলে ট্ৰেক্টৰখন মানে ইমানেই মানে স্পীডত চলাইছে মানে আমি হয়তো ৰখিব পৰা নাই মানে আমি ডাবাত আছোঁ মানে গোটেইকেইটা পিছফালে পূৰা মানে সেই স্পীডটো বঢ়াই আছে মানে আৰু ৰাস্তাবিলাক মানে ইমান ঠিক ৰাস্তা নাছিলে একদম মানে কলা বমা ৰাস্তা আছিলে কেঁচা ৰাস্তা আছিলে তেতিয়া আমাৰ ট্ৰেক্টৰ ডাবাৰ যোনটো ওপৰত মানে এটা কাঠৰ এটা দুৰ্বল এটা কাঠ আছিলে মানে তাৰ আমি সকলোৱে মানে এনেকৈ ওপৰত মানে ধৰি আছোঁ মানে হাতখন ধৰি আছোঁ মানে তেতিয়া এই মানে যোনটো কাঠটো মানে একজেক্টলি মানে পচা কাঠ আছিলে মানে কাঠখন মানে ভাঙি গৈছিলে মানে কাঠটো মানে ভঙাৰ লগে লগে গোটেই মানুহবিলাক মানে ডাবাত মানে পৰি গৈছিলে মানে তেতিয়া হয়তো কিছুমানে হয়তো কষ্ট পালে চাগে তেনেকৈ আমি যেন তেনে কৰি মেনেজ কৰি কিনে আহিলোঁ তেতিয়া এইদিনাখন মই নিজকে মানে এটা ৰিয়েলাইজ কৰিছিলোঁ যে মই অনুভৱ কৰিছিলোঁ যে মই ক'ত আছোঁ কি কৰি আছোঁ তেতিয়া হয়তো এই দিনটো মানে মোৰ কাৰণে অলপ মানে বেয়া লগা দিন আছিলে নেকি বুলি মানে এতিয়া কেতিয়াবা মানে এই কথাটো মই মনত পৰিলোঁ হয় আমাৰ জীৱনটো এনেকুৱা ভাল বেয়া সকলোখিনি মিলি এটা জীৱন গতিকে চি এছ এম আইত যি আপুনি অভিজ্ঞতাৰ কথা ক'লে যে আপোনাৰ ভাল লগা দিন যিটো দিনে আপোনাক শিকালে কেনেকৈ নিজে নিজক ষ্ট্ৰাগল কৰি নিজক এষ্টাব্লিছ কৰিব লাগে ভাল মানুহ এজন হ'ব লাগে বা সেই যি যাতায়াতৰ ব্যৱস্থা এতিয়াও অসমখন ইমান পিছপৰি আছে বিভিন্ন ঠাইত যাতায়াতৰ সুব্যৱস্থা এতিয়াও নাই বৰ্তমান যি আপুনি ক'লে সেয়া বহুত ভয় খাবলগীয়া নহয় কিয়নো হৈ থাকে এনেকুৱা ধৰণৰ কিন্তু হয় যে কি কেতিয়াবা কেতিয়াবা এনেকুৱা হয় কোম্পানীৰ যিখিনি টাইম টেবুল ৰুলছ এণ্ড ৰেগুলেশ্যন আমাৰ ফ'ল' কৰিব লাগে সেই বস্তুখিনি আমি যদি ফ'ল' নকৰোঁ তেতিয়া ক'ৰবাত নতুন অৱস্থাত এনেকুৱা হয় যেন মোৰ ক'ৰবাত এটা কিবা অসুবিধা হৈ যাব নেকি বা এনেকুৱা ধৰণৰ কিছুমান হেজিটেশ্যন আহি যায় প্লাছ সেই যি আপুনি অভিজ্ঞতাৰ কথা ক'লে সেই সময়ত আন আন গাইজো কেতিয়াবা নেগেটিভ হৈ যোৱাৰ চান্স থাকে যিটো নেগেটিভিটি আপোনাৰ মাইণ্ডত আহিছিলে বৰ্তমান কিন্তু গুড লাক যে কি আপুনি আহি এতিয়া বৰ্তমান চি এছ এম আইৰ এজন ফ্লাইং মেনেজাৰ সেই যে ব্ৰাঞ্চ মেনেজাৰ ফ্লাইং মেনেজাৰ আপুনি গ'লবোৰ এচিভ কৰি আহি আছে আজি বৰ্তমান ইয়াত ষ্টেণ্ড তে আপুনি ছেটিছফাইনে আপোনাৰ এচিভমেণ্টক লৈ সম্পূৰ্ণ মই 99% ছেটিছফাইজ কাৰণ মই যিখিনি মই কৰি আছোঁ এতিয়া মোৰ মই ক'বলৈ গ'লে বা কিছুমান মোৰ হয়তো সপোন যিবিলাক মানে আধৰুৱা হৈছিলে হয়তো আজি মই ক'ব লাগিব যে এইখিনি মই সপোন পূৰণ কৰিছোঁ আৰু বহুত আছে পাছত আকৌ ষ্টুডিঅ'ত আপোনালোকৰ লগ পাম আকৌ শ্বেয়াৰ কৰি থাকিম আমি নিশ্চয় মই সেইটো আজি একজেক্টলি ক'লে সেইটো ভুল হ'ব হয়তো পাছত আৰু কম বুলি মই ভাবোঁ আপোনালোকে ষ্টুডিঅ'ত আহি কিনে আপুনি আমি বাচ্চাই ৰ'ম তেতিয়াহ'লে সেই ভাল ভাল কথাবোৰ আৰু ভালকৈ শুনিবৰ কাৰণে যিহেতু আপুনি এটা ব্ৰাঞ্চত সম্পূৰ্ণৰূপে দায়িত্ব বহন কৰি চলাই আছে আপোনাৰ তলত বহুতখিনি জুনিয়ৰ্ছ আছে তো আপুনি বেচিকেলি আমি আমাৰ যিহেতু গ্ৰুপ লিডাৰ্ছ আছে ট্ৰেইনাৰ আছে এছিষ্টেণ্ট আছে এই যে গ্ৰুপ লিডাৰ তেওঁলোকৰ একজেক্ট ডিউটিটো কি হ'ব লাগে একচুৱেল ডিউটিটো মানে যদি ক'ব যাওঁ এজ এ গ্ৰুপ লিডাৰ হিচাপে এজন দলীয় নেতা হিচাপে সম্পূৰ্ণ তেওঁলোকৰ যিটো ডিউটি সময়ত মানে কামবিলাক কৰি যাব লাগিব আৰু নিজে মানে ফুল মানে কনফিডেন্সলি মানে কামবিলাক কৰিব লাগিব এজন দলীয় নেতা হিচাপে কাৰণ দলটোৰ মানে এটা নেতৃত্ব দিয়াৰ লগে লগে তাক বহুতখিনি মানে দায়িত্ব পৰে মানে এজন নেতা হিচাপে যদি নেতাই যদি এটা নেগেটিভ থিংকিং বা তাৰ যিটো আচৰণ বিচৰণ বুলি এইবিলাক যদি ভাল যদি নহয় অভিয়াছলি হয়তো তেওঁৰ নেতৃত্বত যিবিলাক মানে গাইজ থাকে বা তেওঁৰ টীমত তলৰ যিবিলাক মানে কাম কৰি থাকে হয়তো সিহঁতৰ এটা নেগেটিভৰ চান্স থাকে হয়তো আমি কৰ্মত বিফল হ'ম নেকি তেনেকুৱা অন্যান্য কুৱেশ্যন মাৰ্ক আহিব পাৰে এই কুৱেশ্যন মাৰ্কৰ যাতে যেন মানে আহিবলগীয়া বা পৰ্যটকে নহয় তাক গাইড কৰিব লাগিব সম্পূৰ্ণ লিড ল'ব লাগিব এজন গ্ৰুপ লিডাৰ হিচাপে কাৰণ এজন গ্ৰুপ লিডাৰ হিচাপে যিখিনি তেওঁৰ মানে সম্পূৰ্ণ গোটেইখিনি তত্বাৱধানটো ভালকৈ কৰিব লাগিব উচ্চ মানদণ্ডৰ চিন্তা চৰ্চা কৰিব লাগিব এটা পজিটিভলি কথাবিলাক ভাবিব লাগিব কেতিয়াবা হয়তো খাবলৈ যদি নাপালেও মানে পাইছোঁ বুলি ক'ব লাগিব চ' এই কথাবিলাক মানে বা তেনেকুৱা এটা জ্ঞান থকাটো মানে খুব মানে প্ৰয়োজন হয় আপুনি এইটোৱে ক'ব বিচাৰিছে যে কি উপদেশতকৈ আৰ্হি ভাল নিজে এজন এনাৰ্জেটিক হয় যে খাবলৈতো পকেটো চি এছ এম আইত নাথাকে যিহেতু চি এছ এম আইয়ে বিভিন্ন ধৰণৰ সুবিধাখিনি দিছে আপুনি যিটো এক্সাম্পল দিলে সঁচাকৈ প্ৰত্যেকেই সেই বস্তুটো অনুধাৱন কৰিব কামত লগাব যাতে এনেকুৱা ধৰণৰ সৰু সৰু কিছুমান টিপছ বা এনেকুৱা ধৰণৰ কিছুমান সৰু সৰু কথাই
ফিউচাৰ লাইফত প্ৰত্যেকৰ সাকসেস এচিভ কৰাত সুবিধা হৈ পৰে তেওঁৰ অভিজ্ঞতাৰ পিনৰ পৰা যিখিনি কৈছে সেইখিনি যাতে প্ৰত্যেকে কামত লগায় যিহেতু আপুনি ইমান এই গ্ৰুপ লিডাৰৰ বিষয়ে যেনেকৈ ক'লে যে হ'ব লাগে এনেকুৱা ধৰণৰ কেতিয়াবা ব্ৰাঞ্চ চলাওঁতে কিবা অসুবিধাৰ সৃষ্টি হয় নেকি চ' এইখিনি বা সুবিধা অসুবিধাখিনি কিছুমান হয়তো কেতিয়াবা আহিব পাৰে কিন্তু মই আজিলৈকে যিমানখিনি ব্ৰাঞ্চ চলাই আছোঁ হয়তো বৰ্তমান সময়লৈকে অসুবিধাটো পাইছোঁ বুলি ইমানখিনি মই অনুভৱ কৰা নাই কাৰণ যিমানখিনি বাৰু হয়তো সমাধান কৰিব পৰাকৈ চেষ্টা কৰিছোঁ বা কৰি আহিছোঁ আজিলৈকে আৰু এইমতে হয়তো কৰি আছোঁ আৰু কৰি যাম নিশ্চয় সমস্যা থাকিবই জীৱনত সমস্যা সমাধান কৰিব পৰা ক্ষমতাটো নিজৰ ওপৰত থকা দৰকাৰ যিহেতু চি এছ এম মাৰ্কেটিং মেনেজমেণ্ট এণ্ড এডমিনিষ্ট্ৰেশ্যনৰ গোটেই এক্সপিৰিয়েঞ্চখিনি লৈহে এজন ব্ৰাঞ্চ মেনেজাৰ বা আপ টু ফ্লাইং মেনেজাৰ এনেকৈ আগবাঢ়ি গৈ থাকে যিখিনি অভিজ্ঞতা আপোনাৰ আছে সেই অভিজ্ঞতাখিনিৰ ওপৰত বেছ কৰি আপুনি যিহেতু ক'লে যে কি সমস্যাখিনি সমাধান কৰাত নিজৰ এক্সপিৰিয়েঞ্চে সহায় কৰে আৰু সমস্যা আপুনি আজিলৈকে পোৱা বুলি আপুনি ভবা নাই চ' সেই বস্তুটো অভিজ্ঞতাৰ ওপৰত ডিপেণ্ড কৰে আমি যিহেতু যদি চাওঁ এজন মানুহে গাড়ী চলাই গৈ আছে ইমান স্মুথলি চলাই আছে নজনা মানুহ এজন সেইটো বহুত ডাঙৰ বস্তু এটা বুলি ভাবে বা নিউ গাইজেও এনেকুৱা ধৰণে ভাবিব পাৰে যে কেনেকুৱা কি আছে সেই হ'ল আইডেল এজন লিডাৰ চ' আপুনি যিহেতু নৱপ্ৰজন্ম আহিবলগীয়া কিছুমান আছে বা আপোনাৰ তলতো বা বিভিন্ন ধৰণৰ চি এছ এম আই ব্ৰাঞ্চত নিউ এমপ্লয়িজ আছে সেয়া হওক গ্ৰুপ লিডাৰে হওক বা গাইজে হওক তো তেওঁলোকক উদ্দেশ্যে কি ক'ব বিচাৰে হয় মই এইটোৱে ক'ম যে আমাৰ ইয়াত বা যিবিলাক আহিবলগীয়া আছে বা বৰ্তমানলৈকে কাম কৰি আছে মই এইটোৱে আহ্বান কৰিম যে হয়তো ইয়াত আমাৰ যথেষ্টখিনি যিখিনি মানে সুবিধা আছে বা সুবিধাবিলাক পাব চবেই আমি যেনেকৈ পাই আছোঁ কাৰণ আমি এইটোৱে কাম কৰি আছোঁ বা নৱপ্ৰজন্মৰ যিবিলাক কাম কৰি আছে বৰ্তমান আমি এইখিনি কাম কৰি আছোঁ আমিতো বেলেগ কাম কৰি কিনি যে এই ষ্টেপ পোৱা নাই কাৰণ মোৰ এটা বিশ্বাস আছে দৃঢ় বিশ্বাস আছে সকলো ফালৰ পৰা মই আৰু এইটোৱে আহ্বান কৰিম যে মই যিখিনি আজি পাইছোঁ বা চবেই পাব কাৰণ মই বেলেগ কাম কৰি কিনি এই ষ্টেপটো পোৱা নাই যিহেতু কাৰণ তেওঁলোকে এইটোৱে কাম কৰি আছে যিহেতু আমি যিটো কৰি আহিছোঁ আমি তেওঁলোকে এইটোৱে কাম কৰি আছে ন সেইকাৰণে সিহঁতে যথেষ্টখিনি পাব বা যিখিনি আমি আজি সুবিধা পাইছোঁ এই সুবিধাখিনি তেওঁলোকেও পাব আৰু মই এইটোৱে আহ্বান কৰিম যে আহক সকলোৱে ভালকৈ কৰক আৰু কৰ্মত যাতে যেন কোনো মানে সৰু বৰ নাই এটাই ভাবিব লাগিব যে মই যিখিনি কাম কৰি আছোঁ নিজৰ কামটো ভালকৈ আমি কৰিব লাগিব ভাল মানে সাকসেস আছে সুন্দৰ কথা ক'লে যে কি কৰ্মৰ কোনো সৰু বৰ নাই যিকোনো কামেই আমি কৰিব পাৰোঁ তাকে খালি আমি ডেডিকেটলি কৰিব লগা হয় এই যে আপুনি সুবিধাৰ কথা ক'লে চি এছ এম আইৰ কেনেকুৱা ধৰণৰ সুবিধা আপোনালোকক প্ৰভাইড কৰি আছে বা কৰিবলগীয়া হৈ আছে চ' এতিয়া যিবিলাক মানে বৰ্তমান ট্ৰেইনিং কৰি আছে মই যদি ট্ৰেইনিং যিবিলাক মানে ষ্টেপবিলাক যদি ক'ব যাওঁ মেনেজাৰটোতো পাছত ক'ম বাৰু বৰ্তমান যিবিলাক মানে ট্ৰেইনিং চলি আছে বা ট্ৰেইনিং কৰি আছে তেওঁলোকৰতো এটা বহুতখিনি মানে ইনকাম চ'ৰ্চ আছে যদি সিহঁতেও যদি ভালকৈ যদি কৰে ইনকাম মানে উপাৰ্জনৰ মানে চাহিদাটো বহুতখিনি আছে যদি ভালকৈ যদি কৰে আৰু যেতিয়া মানে মেনেজাৰ হোৱাৰ পাছত কোম্পানীৰ এটা ফিক্স চেলাৰী এটা দিয়া হয় আৰু ফিক্স চেলাৰীৰ তাত লগতে আৰু যদি মানে ইনচেনটিভ দিয়া হয় ভালকৈ আৰু সকলোবিলাকৰ পৰা সেইখিনি যিখিনি সুবিধা দিয়া হৈছে কাৰণ এই বস্তুবিলাক মানে পাবলৈ হ'লে প্ৰথমে ভালকৈ ট্ৰেইনিংটো কৰি কিনি প্ৰমোশ্যনটো ল'ব লাগিব প্ৰমোশ্যন লোৱাৰ পাছত যিখিনি মানে সুবিধা দিয়া আছে সুবিধাবিলাক এতিয়া আপুনি সুধিছে যে বা কি কি কেনেকৈ ধৰণৰ সুবিধা দিয়া হয় ইয়াত মানে আমাৰ সকলোবিলাক মানে খোৱা লোৱা ইত্যাদি কৰি বা আমাৰ থকা ব্যৱস্থা গোটেইখিনি মানে দিয়া হয় ইয়াতে এতিয়া আমি যদি ইয়াতে যদি কোনোবা এটা যদি একদম ন্যূনতম যদি 25,000 যদি চেলাৰী যদি পায় সেই 25,000ৰ পৰা সেই এটকা এটা মানে খোৱাৰ নামত বা থকাৰ নামত বা ৰুম ৰেণ্ট বা কিবা খোৱাৰ নামত সি মানে এক পইচা মানে খৰচ কৰিবলগীয়া নহয় কাৰণ এইটোৱে মই ক'ম যে কোম্পানী যদি 25,000 টকা যদি প্ৰভাইড কৰিছে যদি চেলাৰী এই 25,000টো এটা মানে চেলাৰী হিচাপে ৰাখিব মই এইটোৱে মানে সুবিধাটো মানে পকেট মানি বুলি এক্সট্ৰা খৰচ কৰিবলগীয়া নাই একো নাই মানে যেতিয়া মানে ইয়াতে পুৰুষ মহিলা উভয়ে থকা খোৱাৰ সম্পূৰ্ণৰূপে সম্পূৰ্ণ মানে যদি সুবিধা আছে খুব সুন্দৰ এটা কোম্পানীৰ ব্যৱস্থা যি ব্যৱস্থা তেওঁ আগতেই ক'লে যে কি আগৰ অৱস্থাত সেইখিনি বস্তু নাছিল কিন্তু লাহে লাহে সেইখিনি কোম্পানীয়ে সকলো সুবিধা প্ৰভাইড কৰিছে গতিকে আহক প্ৰত্যেকেই চি এছ এম আইৰ লগত সংযুক্ত হওক আৰু যিসকল আছে সেইসকলে নিজৰ কামৰ ওপৰত সম্পূৰ্ণৰূপে একাগ্ৰতা ৰাখি আগবাঢ়ি যাওক নিশ্চয় সফল হ'ব বিয়া পাতিলে নেকি হয় বিয়া পতা হৈছে বাৰু বিয়া পতা হৈছে এবাৰ মানে পাতিছে চাগে ঘৰৰ পৰা আঁতৰি থাকে ব্ৰাঞ্চত কেনেকুৱা লাগে ভালে লাগে এনেই কিছুমান ক্ষেত্ৰত হয়তো কেতিয়াবা বেয়াও লাগে এনে উৎসৱ পাৰ্বণ বা নিজৰ পৰম্পৰাগত কেতিয়াবা হয়তো নীতি নিয়মবিলাক কৰিলে ঘৰত কেতিয়াবা যাবলৈ মন যায় কিন্তু হয়তো আমাৰ কামৰ ক্ষেত্ৰত হয়তো যাবলৈ পৰা নাযায় কেতিয়াবা তেনে সময়ত কেতিয়াবা বেয়াও লাগে তেতিয়া কেনেকৈ নিজক বুজায় তেতিয়া আৰু আমি যিহেতু আমি এটা কাম কৰি আছোঁ ন নিজৰ এটা ডিউটিত আছোঁ আমি এইখিনি হয়তো পাছতো আমি চাব পাৰিম কিন্তু বৰ্তমান যিটো মই কামত আছোঁ
আমি কামটা আগতে হ্যান্ডেল কৰি লব লাগিব এক্স্যাক্টলি এক্স্যাক্টলি এনে হৈ থাকিব হয় এটো ভাবি কিনি লক্ষ্য ৰাখি কিনি কামটো কৰি যাওঁ নিশ্চয় কাম বহুত ইম্পৰটেন্ট বস্তু উৎসৱ পাৰ্বণ আমাৰ সময় সময় আহি থাকিব ফেষ্টিভেল আহি থাকে সেই বস্তুক লৈ যদি আমি আমাৰ সময়খিনি আজি খেদাই দিওঁ কালিও সেই হয়তো আমাৰ এই কোম্পানীৰ যিটো অপৰচুনিটি সেই অপৰচুনিটি হাতত নাথাকিব পাৰে যি কি নহওক আপুনি মিচিং সম্প্ৰদায়ৰ পৰা বিলং কৰে যিহেতু আপাৰ আছাম বুলি ক'লে আৰু মই যিহেতু মই নিজেই মিচিং গাঁৱত ডাঙৰ হোৱা মই মিচিং স্কুলত পঢ়া মোৰ লগৰ লগৰীয়া সকলোখিনিয়ে মিচিং সম্প্ৰদায় এটা আটাইতকৈ মোৰ ভাল লগা হয়তো প্ৰত্যেকৰে ভাল লাগিব সম্ভৱ এই ঐনিতমৰ যি টান ৰাগ সঁচাকৈ বহুত ভাল লাগে আৰু প্ৰত্যেকজন মিচিং ডেকা গাভৰু কিৰে কিৰে প্ৰবাহমান সেইবোৰ আপোনাৰো সেই তাৰ কোনো মানে অবিকল হেৰি নহ'ব মানে আপুনি তাৰ পৰা দূৰত নাই হয় মই ভাবিম যে কি আমাৰ দৰ্শকসকলক বা চি এছ এম আই পৰিয়ালবৰ্গক দুই লাইন হ'ব পাৰে নেকি ঐনিতমৰ নাই ঐনিতমটো মই বিশেষ মানে তেনেকৈ চৰ্চাটো নাই আৰু তেনেকৈ ইমান গোৱাও নাযায় হ'লেও যিহেতু আমি প্ৰত্যেকে নিজৰ নিজৰ সংস্কৃতি জাতিগতভাৱে আমাৰ তেজে তেজে থাকে তো তেনেকুৱাকৈ অকণমান দুই লাইন গুণগুণাই দিলে গানবিলাক শুনি ভাল পাওঁ কিন্তু মানে গাবলৈ হ'লে মানে অলপ মানে অসুবিধা হৈ যায় তেনেকুৱা আৰু একো নাই ইমান সুন্দৰ কণ্ঠ আপোনাৰ দুই লাইন গাই দিলে ভাল লাগিব ঠিক আছে বাৰু আপোনাৰ অনুৰোধ ৰক্ষা কৰিছোঁ বাৰু হাসিনায়াং মানে কিয় মরমি হাসিনায়াং মানে হল বুকুরে মরম তুমি যদি বুঝি পুয়া মুরে সেনাইটি আই পমানা মানে কিয় মরমি আই পমানা মানে হল তোমাকে ভাল পাও লুহিতে দিও যায় মই তোমালৈ যাম ওয়াও বহুত সুন্দৰ কণ্ঠ খুব ধুনীয়া মোৰ আটাইতকৈ প্ৰিয় ঐনিতমৰ সুৰ আৰু ঐনিতম গীতটোৱেই কিয়নো ময়ো মিচিং গাঁৱতেই পঢ়া শুনা কৰিছোঁ মোৰ নেবাৰ গাঁওখনেই হ'ল মিচিং গতিকে সৰুৰ পৰা শুনি অহা আজি আপোনাৰ মুখত শুনি খুবেই ভাল লাগিলে হয়তো সকলোৱে আপ্লুত হৈছে এই গান শুনি আমি আহি আহি শেষৰ পৰ্যায়ত পাইছোঁহি যিটো আপুনি চি এছ এম আইৰ লগত ইমান দিনৰ পৰা জড়িত হৈ আছে বৰ্তমানো আপুনি আছে এতিয়া এই সময়ত আপুনি যোৱাকালি যেতিয়া আহিছিলে যে চি এছ এম আইৰ এই অনুষ্ঠানত নিজে মানে ভাগ ল'বলৈ তাৰমানে দুখ লগা যদিও ভয়াৱহ আপুনি হাঁহি আছে এতিয়া বৰ্তমান মোৰ নিজে নিজে ভিতৰত ভয় লাগি আছে যে আহোঁতে আপোনাৰ পথ দুৰ্ঘটনা এটাও হৈছে সৰুকৈ তো আপুনি ভাবিছিলে নেকি যে কি এনেকুৱা ধৰণৰ ধৰি লওক ভগৱানে কাৰো লগত নকৰক বা হেৰি নহওক তাতকৈ যদি অকণমান কিবা বেছি হৈ যোৱাহেঁতেন আজি আপুনি এই অনুষ্ঠানত নাপালেহেঁতেন বা হেৰি নহ'লহেঁতেন তাৰ কাৰণে সাৱধানতা লোৱাটো কিমান প্ৰয়োজন চ' এইটো বস্তুটো মই ক'ব লাগিব নেদেখাজনৰ লগত মই সদায় প্ৰাৰ্থনা কৰিম যাতে যেন তেনেকৈ কাৰো লগত নহয় হয়তো খালি মই এটা ভয়ানক এটা পৰিস্থিতি এটা সৃষ্টি হৈছিলে বুলি ক'ব লাগিব সেইটো কথাটো হয়তো মই প্ৰকাশ কৰিবলৈ অলপ এতিয়া অলপ মানে নিজকে মানে কিবা এটা লাগি আছে মোৰ মানে বেয়া ফিল হৈ আছে কাৰণ তেনেকুৱা এটা দুৰ্ঘটনা মই কেতিয়াও দেখা নাই বা অনুভৱ কৰা নাই মানে এইটো এইটো আমি এতিয়া ক'ৰবাত মানে আমি চিনেমাৰ বা এইবিলাকত চাইছোঁহে কিন্তু নিজে মানে এইটো প্ৰেক্টিকেলি মানে পোৱা নাই সেইকাৰণে অলপ মানে এতিয়াও মানে এইটো যদি কথাটো উলিয়াই দিয়াৰ কাৰণে মোৰ বুকুত মানে এটা দপদপনি এটা উঠিব লাগিব মোৰ এইটো বা ভগৱানৰ কৃপাত কাৰো লগত নহয় এইটো আৰু মই এটাই অনুৰোধ কৰিম সকলোলৈকে যাতে যেন ছেফটি হ'ব লাগে চবে আৰু নেদেখাজনে সকলোকে যাতে যেন আশীৰ্বাদ কৰিব লাগে তেনেকৈ দুৰ্ঘটনাৰ পৰা যাতে যেন সকলোৱে বাচিব পাৰে আৰু কাৰো লগত যাতে যেন নহয় হয় ধন্যবাদ আপুনি ইমান দূৰৰ পৰা সুদূৰ তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ পৰা তাৰপৰাও আপুনি নৈখনৰ সিপাৰে থাকে এখন সুন্দৰ ঠাই তাৰ পৰা আহি আমাৰ এই অনুষ্ঠানত আপুনি অংশগ্ৰহণ কৰাৰ বাবে আপোনালৈ অশেষ অশেষ ধন্যবাদ আপোনাৰ উত্তৰোত্তৰ কামনা কৰিছোঁ ধন্যবাদ শ্ৰদ্ধাৰ আমাৰ সেই দৰ্শক মণ্ডলী আপোনালোকক অৱগত কৰিলোঁ আমি আলোচনা কৰিলোঁ তেখেতৰ জীৱনৰ বিষয়ে তেখেতৰ চি এছ এম আইৰ সেই যাত্ৰাৰ বিষয়ে হয়তো আপোনালোকে উপকৃত হ'ব তেওঁ বিভিন্ন ধৰণৰ দিশত বহুতখিনি কথা উনুকিয়াই দিলে আঙুলিয়াই দিলে সেই বস্তুখিনি আপোনালোকে আইডিয়েল হিচাপে ল'ব কামত লগাব ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ প্ৰত্যেকৰে সকলোৱে গৈ তেখেতৰ দৰে এজন সুন্দৰ
গুণৰ অধিকাৰী হৈ এজন সাকসেসফুল মেনেজাৰ হওক, ফ্লাইং মেনেজাৰ হওক, তাৰ কামনা কৰি ধন্যবাদ।